নমস্কাৰ ছাৰ বাইদেউসকল পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ মই ৰাহুলকে আন্তৰিকভাৱে স্বাগতম জনাইছোঁ। এই চেঞ্চাছ ভিডিঅ'টোত মই বহুত দেখি আছোঁ এই যিটো ক্লিয়াৰিফিকেশ্যন কৰিবৰ কাৰণে আহিছোঁ, যিটো আমাক মাষ্টাৰ ট্ৰেইনাৰসকলে বা ট্ৰেইনাৰসকলে যিটো ট্ৰেইনিঙত দিছিলে সেই মতেহে মই কনচেপ্টটো ল'ম। মই এতিয়া বহুত ধৰণৰ ভিডিঅ' চাই আছোঁ যে চেঞ্চাছ নাম্বাৰ যিটো হাউচ বা বিল্ডিং নাম্বাৰ বুলি ধৰিব পাৰোঁ আমি, CN এটা হ'ল বিল্ডিং নাম্বাৰটোৱে। চ' এইটো 00 প্ৰথম ঘৰটো 001 দিম নে আমি CN স্লেজ দি এনেকৈ 1 দিম, তাৰপিছত ইয়াতে আমি চেঞ্চাছ হাউচ নাম্বাৰ বুলি লিখিব লাগিব, হয়নে? এতিয়া কিছুমানে দেখি আছে কয় এইটো সত্য, কিছুমানে কয় এইটো সত্য, ঠিক আছে। এতিয়া কোনটো সত্য হ'ব? এতিয়া কিতাপখনতো মই চাম, কিতাপখন মোৰ কাষত আছে আৰু মই ট্ৰেইনিঙত চবখিনি ধুনীয়াকৈ ডাটাখিনি কালেক্ট কৰি ৰাখিছিলোঁ, তাতনো কেনেকৈ কি কৈছিলে সেইটো চাই ল'ম। এতিয়া ধৰা হ'ল এইটো হ'ল আপোনাৰ চেঞ্চাছ হাউচ নাম্বাৰ, ঠিক আছে। এইটো আমি হাউচ নাম্বাৰ বিল্ডিং নাম্বাৰ এটা যেতিয়া দিম, প্ৰথমতে আমি কি দিব লাগিব? বিল্ডিং নাম্বাৰ দিবলৈ ধৰা হ'ল বিল্ডিং নাম্বাৰ আমি প্ৰথমটো এপছত অট'মেটিক আহি যাব 1 বুলি। তাৰপিছতে আমি তাতে নিউ অপশ্যনটোত ক্লিক কৰিলেহে আমি চেঞ্চাছ হাউচ তলত যদি চেঞ্চাছ হাউচৰ নিউ অপশ্যন ক্লিক কৰোঁ, তেতিয়াহে আমি কি কৰিব পাৰিম? চেঞ্চাছ হাউচবোৰ ভৰাব পাৰিম। এতিয়া ধৰা হ'ল এইটো এটা হাউচ, এইটো এটা হাউচ। এই নাম্বাৰটো কি হ'ব? 0001 হ'ব, 0001 ষ্টাৰ্ট হ'ব। তাৰপিছত এইটো 0002, এইটো এপছত অট'মেটিক আহিব। সেই হিচাপে আমি এই দুটা ঘৰত নাম্বাৰিং কৰিব লাগিব, হয়নে? তাৰপিছত আমি কি যেতিয়া আহিম সেই ঘৰটোৰ পৰা, যিহেতু আমি চেঞ্চাছ ঘৰ দুটা পাইছোঁ, আমি দুটা বুলি এনেকৈ লিখিব লাগে। তাৰমানে CN1 মানে বিল্ডিং নাম্বাৰ 1ত দুটা চেঞ্চাছ হাউচ সোমাই আছে। কিন্তু কিছুমানে কি কৰে CN001 এনেকৈ ষ্টাৰ্ট কৰা দেখা গৈছে। চ' এইটো কিমান দূৰ সত্য মই নাজানো, মোক ট্ৰেইনিঙত কিন্তু এনেদৰে শিকাইছে। মই এইটো বাৰু দেখুৱাম আপোনালোকক প্ৰমাণ সহকাৰে। আৰু এই যে CN001 লিখি কি কৰিছে, তলত কিছুমানে এনেকৈ চেঞ্চাছ হাউচ নাম্বাৰবোৰ তলত লিখি দিছে। কিন্তু ট্ৰেইনিঙৰ যিখন কিতাপখনত দেখিছোঁ যিটো চেঞ্চাছ হাউচ হয়, সেই হাউচটোতহে এনেকৈ 001 আৰু 002 লিখা দেখা গৈছে। আপুনি যদি ইয়াতে মন কৰি দেখিছেনে, কিতাপত এনে দেখিছেনে 001, 002, 003, 004, 005, 006 এনেকৈ ধুনীয়াকৈ ইয়াত লিখা দেখা গৈছে, হয়নে? ইয়াত লিখা দেখা গৈছে ঘৰবোৰত। কিন্তু এইটো কিহৰ কাৰণে এনেকুৱা ধৰণৰ কৰিছে মই ধৰিব পৰা নাই। কিছুমান এইটো গেটত এই ধৰণে লিখা দেখা গৈছে, কিন্তু এইটো শুদ্ধ মোৰ মতে এইটোকে শুদ্ধ হ'ব লাগে, কাৰণ ট্ৰেইনিঙত মোক এনেধৰণে শিকাইছে। তাৰমানে CN হৈছে বিল্ডিং নাম্বাৰ 1ত দুটা চেঞ্চাছ হাউচ আছে। এতিয়া চাওক, এই কথাখিনি সত্য প্ৰমাণ কৰিবৰ কাৰণে মই 27 জুলাইৰ পৰা মোৰ ট্ৰেইনিং আৰম্ভ হৈছিলে। চ' মই ইয়াত ধুনীয়াকৈ এইখিনি যদি আপোনালোকে চাই, এইখিনিত মই ধুনীয়াকৈ লিখিছিলোঁ, এইটো দেখিছেনে, এইটো সত্য বুলি কৈছিলে। তাৰপিছত চেঞ্চাছ হাউচ নাম্বাৰিং এইটো ভুল বুলি কৈছিলে, তাৰমানে এনেকুৱাকৈ দিলে ভুল বুলি কৈছিলে। তাৰপিছতে আপোনাৰ অট'মেটিক বা এপছ, এইটো এপছত এনেকৈ অট'মেটিক আহি যাব বুলি কৈছিলে। CN2 এইটো সত্য বুলি কৈছিলে। নেক্সট যদি 3 নম্বৰ বিল্ডিংটোত যাওঁ, CN3 চেঞ্চাছ হাউচ যেনিবা এটা আছে, 1 লিখা দেখা গৈছে। ঠিক তেনেকৈ যদি আমি বিল্ডিং নাম্বাৰ 102 লৈ যাওঁ, CN 102, তাত 3টা চেঞ্চাছ হাউচ আছে, ধৰক 9, 10, 11। এইকেইটা অট'মেটিকলি এপছতে আহি যাব। আমাৰ এপছটো যে HLB এপছটোত এইটো আহি যাব। এইটো এনেকৈ শিকাইছিলে, কিন্তু কেনেকৈ কিহৰ কাৰণে এনেকুৱাকৈ কিছুমান বাহিৰৰ ইউটিউব চেনেলতো বা মোক কমেণ্টতো বহুতে জনাই আছে। মই ইমান হয়তো বিষয়ৰ ওপৰত কনফিউজ হৈ আছোঁ, কিন্তু মই এনেধৰণে লিখিছোঁ। ধৰা হ'ল মই বিল্ডিং নাম্বাৰ মই 10ত গ'লোঁ, ঠিক আছে। বিল্ডিং নাম্বাৰ মই 10ত গ'লোঁ, তেন্তে তেখেতসকলক বেয়াত মই কি লিখিলোঁ? CN10, ঠিক আছে। এনেকৈ দিলোঁ, CN10 লিখিলোঁ। আৰু ধৰক তেখেতসকলৰ চেঞ্চাছ হাউচ 3টা আছে, 3টা লিখিলোঁ। এনেকৈ লিখিব লাগিছিল। এতিয়া কিছুমানে এনেকৈ লিখি কি কৈছে, CN010 এনেকৈ লিখিছে। তাৰপিছত ইয়াতো 003 এনেকৈ লিখিছে। এইটোতো শুদ্ধ চাগে নহয়। যদি হয় কমেণ্ট বক্সত মোক জনাই দিব, কেনেকৈ একচুৱেলি আমি লিখিলে শুদ্ধ হ'ব, কাৰণ সকলোৰে শুদ্ধ হ'ব লাগিব। এতিয়া নেক্সট কথাটো হ'ল মেপছৰ কথাত অকণমান চাম। চ' য়েষ্টাৰডে মই ইয়াৰলৈকে আছিলে, তাৰপিছত এইখিনি মই ধুনীয়াকৈ এনেকৈ আজি নাম্বাৰিং কৰি বাউণ্ডেৰী কৰি কমপ্লিট কৰিছোঁ। এইখন মই ৰাফকৈ বনাইছিলোঁ, এতিয়া মই ধুনীয়া এখন বনাইছোঁ। কেনেকুৱা হৈছে আপোনালোকে জনাব। ইয়াৰ পৰা ষ্টাৰ্টিং পইণ্ট হ'ব, এইটো ষ্টাৰ্টিং পইণ্ট ধুনীয়াকৈ দি দিছোঁ। মেপখন অকণমান পৰিষ্কাৰ কৰিম, আৰু 2টা পেজ আছে মোৰ তাত। চ' এনেকুৱাকৈ ধুনীয়াকৈ মই আজি গোটেইখিনি নাম্বাৰিং কৰিলোঁ। ক'ত পুখুৰী আছে, ক'ত টেম্পলবিলাক আছে দেখিছেনে, ধুনীয়াকৈ দিছোঁ। ইয়াৰ পৰা মই যোৱাকালি দেখুৱাইছিলোঁ। চ' এইটো এৰিয়া মই আজি ভিজিট কৰি লওঁ। এনেকৈ মই মেপছখন ধুনীয়াকৈ ডাঙৰ হৈছোঁ, আৰু কাষৰ HLBবোৰ মই ইয়াত ধুনীয়াকৈ দি দিছোঁ। আৰু ইয়াতে মোৰ
শেষ হ'ব এইটো যিহেতু মেইন ৰোড এইটো চাবৱে এইটো নদী হয় এইটো ডেম এটা আছে চুইচ গেট এটা আছে তাৰমানে চুইচ গেটৰ ইফালে নদী কাষত মানুহ কেইঘৰমান আছে এইটো দেখুৱাই দিছোঁ চ' মোৰ এণ্ড পইণ্টটো যদি হয় ইয়াতে হ'ব মই এইটো লিখা নাই এইটো লিখিম বাৰু এইটো মোৰ এণ্ড পইণ্ট হ'ব চ' মই এনেকৈ মেপখন লিখিছোঁ মোৰ টোটেল HLO হৈছে প্ৰায় 200 চ' এইখিনি মই এতিয়া নাম্বাৰিং যেতিয়া কৰিম মানে এপছত যেতিয়া ডাটা ভৰাম তেতিয়াহে মই ইয়াত নাম্বাৰিং কৰি যাম ঠিক আছে এনেকৈ গৈ নাম্বাৰিং কৰিম বৰ্তমান মই আগৰখনত কিন্তু মই ইয়াত নাম্বাৰিং কৰিছিলোঁ ঠিক আছে নাম্বাৰিং কৰিছিলোঁ দেখিছেনে কিন্তু মই এতিয়া আকৌ এইখনত নাম্বাৰিং কৰা নাই কাৰণ কিয় এপছৰ লগত যাতে মিলি যায় ধুনীয়াকৈ সেইটো কাৰণে মই ধুনীয়াকৈ পৰিষ্কাৰ কৰি ডাঙৰ ডাঙৰকৈ অকণমান আঁকিলোঁ এতিয়া মই ইয়াতহে নাম্বাৰিং কৰিম বুজি পাইছেনে ইয়াত এনেকুৱা ধৰণৰ মই নাম্বাৰিং কৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে কেনেকুৱাকৈ কৰিছে মোক কমেণ্ট বক্সত জনাব মোৰ কিবা যদি কথাখিনিত ভুল হৈছে আপোনালোকে শুধৰাই মোক কমেণ্ট বক্সত জনাই দিব এইটো আছিলে মোৰ এলটেড এৰিয়া আৰু এইখিনি মই এই মেপছখনৰ পৰা এইখিনি ধুনীয়াকৈ আজি মোৰ 3 দিনৰ ভিতৰত কমপ্লিট কৰিলোঁ এতিয়া মই কালি ছুপাৰভাইজাৰ হতুৱাই এইটো ভেৰিফাই কৰি ল'ম ভেৰিফাই কৰোঁতে যেতিয়া ছিগনেচাৰ কৰিব তেতিয়া মই এপছত ডাটা ভৰোৱা কাম আৰম্ভ কৰি দিম আৰু এপছত কেনেকৈ ধৰণৰ ডাটা ভৰাম আৰু ৱালত কেনেকৈ কি লিখিম মানে এই গাঁটাখিনি মই দেখুৱাই দিম চ' কিতাপখনত যদি আমি পঢ়োঁ বিল্ডিং নাম্বাৰৰ কনচেপ্টটো একদম ক্লিয়াৰে হৈ যায় ধুনীয়াকৈ ইয়াত বুজাই দিয়া আছে আপোনালোকে কিতাপখন পঢ়ি চাব পাৰে কিতাপখন যদি আপোনালোকে ভালদৰে পঢ়ে তেতিয়া দেখিছেনে আপোনালোকে গোটেইখিনি আপোনালোকৰ ক্লিয়াৰ হৈ যাব ঠিক আছে কিতাপখন কিন্তু 2-3 পঢ়িহে আপোনালোকে কামবোৰ কৰিব যাতে নিখুঁত হয় কামবোৰ চ' ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু এটা ভিডিঅ' মই এনেকুৱা ধৰণৰ চেঞ্চাছ ৰিলেটেড আনিম আপোনালোকে কিপ ছাপৰ্টিং লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বহুত বহুত ধন্যবাদ